চৰাইদেউৰ হাপেখাতিত অভিনৱ প্ৰতিবাদেৰে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। ৰেল বিভাগৰ বিৰুদ্ধে টাই আহোম যুৱ পৰিষদৰ উদ্যোগত স্থানীয় ৰাইজে ৰাজপথৰ ওপৰতে দিহা নামৰ অনুষ্ঠান আয়োজন কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। হাপেখাতি ৰেলৱে ষ্টেচন সংযোগী একমাত্ৰ পথটো ঠিকাদাৰে নিম্নমানেৰে নিৰ্মাণ কৰাত ঠিকাদাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। প্ৰায় ডেৰ কিলোমিটাৰ পথছোৱা নিম্নমানেৰে নিৰ্মাণ কৰাত এতিয়া বখলা বখলে এৰিছে পথটো, লগতে ভাঙি পৰিছে কালভাৰ্ট। অলপ ভাল হৈছে, অলপ জেগাত বেয়া বেয়াকৈ বনাই মেলি গৈছে। বিশেষকৈ আমি ঠিকাদাৰক ক'ব নিবিচাৰোঁ, যাতে আমাৰ সমূহ ইয়াত ওচৰত স্কুলীয়া ল'ৰা ছোৱালী আছে, কলেজৰ ছাত্ৰ ছাত্ৰী আছে, সকলো খাতিয়ে আমাক ৰাস্তাটো ভালকৈ বনাই দিব লাগে। কাৰণ কেলৈ ঠিকাদাৰে দুৰ্নীতি কাম কৰি গৈ আছে, ইজন ঠিকাদাৰৰ পৰা সিজন ঠিকাদাৰ বদলি হৈ হৈ গৈ আছে। কাৰণ আমাৰ ৰাস্তাটো সম্পূৰ্ণ বাৰিষা দিন বিশেষকৈ আহি আছে, খুব ভালদৰে আমাক ৰাস্তাটো যাতে বনাই দিয়ে এইটোক লৈ আজি প্ৰতিবাদটো কৰাৰ কাৰণ হ'ল আমাৰ এই ৰেলৰ আমাৰ এই ৰাস্তাটো আমি আজি নহয় প্ৰতি আমি প্ৰতিবাদ কৰিয়েই আছোঁ দেই। ৰেলবাৰত কৈছোঁ, তাৰপৰা দিহা নামে আমি নামে কেতিয়াও এনেকৈও প্ৰতিবাদ কৰি কৰি হাৰ মানি গ'লোঁ। মানোঁতে কি কৰিম এতিয়া, উপায় নাই। ৰাস্তাটো বনাইছে বনোৱা স্বত্বত আমি অসুবিধাটো কৰিছে। এই পুৰণা পুলকেইটাও আমি বহুত মেৰামতি কৰি অহা যোৱা কৰি আছিলোঁ, বহুত অসুবিধা হৈ আছিলে অহা যোৱা। তাৰ ওপৰতে কি কৰিলে এই ঠিকাদাৰ কি একো নাজানো, এইবোৰ কাম কৰা মানুহে জানিব দেই। আহি ওপৰতে অকণমান শিল বালি দি তেওঁলোকে বনাই দিছে আৰু। কিন্তু আৰু আকৌ এসপ্তাহ দহ দিনৰ পিছত বাৰিষা দিনকেইটা অহা মাত্ৰকে এইটো যান বাহন অহাৰ লগতে মানুহৰ যাতায়াত হোৱাৰ লগতে ৰাস্তাটো ভাগি পৰিব। গতিকে লৈ আমাক ৰাস্তাটো যাতে ভালকৈ বনাই দিব লাগে, নিয়মিত কৰি দিব লাগে। ৰাইজৰ এইটোৱে অনুৰোধ আমাৰ, যাতে আমাক ৰাস্তাটো লাগে, অইন আমি একো বিচৰা নাই। আমাক ৰাস্তাটো অতি সোনকালে ভালকৈ বনাই দিব লাগে। আৰু এয়াত ঠিকাদাৰ কোনো কণ্টেক্টাৰ ইয়াত মই মতালি নচলিব, বিশেষকৈ আমি সকলো ৰাইজ ৰেল বিভাগৰ অধীনৰ হাপেখাতি পথছোৱা ইতিমধ্যে ঠিকাদাৰে ইতিমধ্যে নিৰ্মাণৰ কাৰণে টেণ্ডাৰ পাইছে। অতি দুৰ্ভাগ্যজনক বিষয়, ঠিকাদাৰে যিধৰণে বনাব লাগে উন্নত মানদণ্ডৰ বনোৱা নাই। আৰু দুই নম্বৰ কথা, কেইবাটাও কালভাৰ্ট আছে, পুৰণা কালভাৰ্টৰ ওপৰত ওপৰে ওপৰে মেৰামতি কৰি কালভাৰ্টসমূহ পুনৰ বনোৱা হ'ল। ইয়াত লৈ ৰাইজৰ কিন্তু অভিযোগ আছে, আৰু ঠিকাদাৰে যি সময়ত ৱৰ্ক অৰ্ডাৰ আৰু এষ্টিমেটৰ কথা সোধা যায়, ঠিকাদাৰে কিন্তু দম্ভালি মাৰে যে এই কথাসমূহ বিভাগীয় কৰ্তৃপক্ষক জনোৱা হ'ব আৰু ৰাইজক জনোৱাৰ কোনো কথা নাই বুলি তেখেতলোকে দম্ভালি মাৰে। আমি ৰেল বিভাগক ধিক্কাৰ প্ৰদান কৰিছোঁ যে কেৱল মাত্ৰ কণাহাঁহক প্ৰদান দিয়াৰ পদ্ধতিৰে এনেকৈ ৰাস্তা বনালে নহ'ব, অতি নিম্ন মানদণ্ডৰে বনাইছে ৰাস্তাটো। এই ধৰণৰ কথাত আমি প্ৰতিক্ৰিয়া হৈছে আৰু এইখনত আমি জনাইছোঁ, আধা ৰাস্তা ইতিমধ্যে এৰি দিছে ৰেল বিভাগৰ, আধা ৰাস্তা এৰি দিছে। তাৰ কাৰণে বাৰিষাৰ যথেষ্ট যান জঁটৰ অসুবিধা হয়, স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে, কলেজৰ ছাত্ৰ ছাত্ৰী আছে। এইখনৰ কাৰণে আজি ৰাইজে দিহানামৰ প্ৰতিবাদ অনুষ্ঠান সাব্যস্ত কৰি ৰেল বিভাগক ঠিকাদাৰ সকীয়াই দিব বিচাৰিছে। আৰু এনেধৰণৰ দুৰ্নীতি কিন্তু ৰাইজে গ্ৰহণ কৰি নলয়, তাৰ বাবে ৰেল বিভাগ আৰু ঠিকাদাৰক সুচিয়াই এই অনুষ্ঠানটো